নমস্কাৰ মই মিতু কাশ্যপ দূৰদৰ্শন অসমৰ সমূহ দৰ্শককে সম্ভাষণ জনাই আৰম্ভ কৰিব লৈছো আজিৰ যি স্বাস্থ্যভিত্তিক অনুষ্ঠান এই অনুষ্ঠানটিত আজি আমি স্তন কেন্সাৰ সম্পৰ্কে কিছু কথা আলোচনা কৰিম যেহেতু এই অক্টোবৰ মাহটো সমগ্ৰ বিশ্বতে স্তন কেন্সাৰ মাহ হিচাপে পালন কৰা হয় হেহে এই স্তন কেন্সাৰৰ লক্ষণ আৰু সমস্যা সমাধানৰ বিষয়ে কিছু কথা আলোচনা কৰিবলৈ আমি আমাৰ ষ্টুডিঅলৈ আমন্ত্ৰণ কৰি আনিছো এক্সেল কেয়াৰ হস্পিটেলৰ মেডিকেলৰ দুগৰাকী অনকলজিষ্ট ডক্টৰ আদিল হাসান ডাঙৰীয়া আৰু ডক্টৰ কিৰণ কমলাচনন ডাঙৰীয়া আপোনালোক দুইগৰাকীকে আমি স্বাগতম জনাইছো থ্যাংক ইউ প্ৰথমতে মই আপোনালোক দুইগৰাকীৰ পৰা জানিব বিচাৰিম এই অক্টোবৰ মাহটো কিয় স্তন কেন্সাৰ মাহ সজাগতা মাহ হিচাপে পালন কৰা হয় Actually, it's a historical reason. 1995 October first worldwide breast cancer awareness program boli cholise US start korise. Tar pisot every year ami observe kori asu breast cancer awareness month boli. Etu ami continue kori asu etia leke. হয় হয় মই এতিয়া প্ৰথমতে ডক্টৰ আদিল হাসান ডাঙৰীয়াৰ ওচৰলৈ যাব বিচাৰিম ভাৰতবৰ্ষৰ লগতে নৰ্থ ইষ্টত অঞ্চলত ঘটিত ঘটনা সম্পৰ্কে আমি এটা সামগ্ৰিক নিৰীক্ষণৰ বিষয়ে আপোনাৰ বিষয়ৰ পৰা কিছুমান কথা জানিব বিচাৰিম As we know, our cancer cases has been over the last 10-20 years. Cases will have badi ase. There's no question about that. If you see the whole country, almost 14 to 15 lakh cases are happening every year because of cancer. And in the northeast, close to almost 50,000 patients we are getting new cases of cancer every year. And out of this, I would say in the males, we are seeing more of head and neck cancer, khadonari cancer junto ase. So we see more of those things. And in females, we are seeing breast cancer as the number one cause of cancer. Uterus cancer, cervical cancer, that is also very common. Gallbladder cancer is very common. So overall, I would say the number of cases are increasing across the country, and that is one of the reasons why we should be having more programs like this. Hi, মই এতিয়া ডক্টৰ কিৰণ কমলাচনন ডাঙৰীয়াক সুধিব বিচাৰিম যে স্তন কেন্সাৰৰ ভয়াৱহ কাৰণ কি কি আৰু কেনে ধৰণৰ প্ৰভাৱ পেলায় breast cancer or risk factors bahut ase most important risk factor ase boyok jiman age bade iman breast cancer develop koribole risk bade risk iman normally average eta 8% risk hoy lifetime risk average Indian female breast cancer develop koribole kintu etu after age 45 etu risk bade thake মানে 45 or bisot risk to besi badi মানে কম বয়সৰ মানুহতকৈ বেছি বয়সৰ মানে 40 পিছৰ মানুহৰ কাৰণে বেছি ভয়াৱহ হ'ব পাৰে মানে আৰু ৰিস্ক ফেক্টৰ আছে ফ্যামিলি হিষ্ট্ৰি যদি ফ্যামিলিত কোনোবা ফ্যামিলি মেম্বাৰ্স এফেক্টেড হয় ব্লাড ৰিলেটিভ ফাৰ্স্ট জেনাৰেশন ৰিলেটিভ এই কোৱেশ্চনটো আপোনাক আমি সোধা কথা আছিল যেহেতু আপুনি কৈছে এটো আপুনি এই বিষয়ে আমি সুধিয়ে দিছো যে স্তন কেন্সাৰটো মানে বংশগত হয় নেকি বংশগত হ'ব পাৰে নেকি বংশত যদি কাৰোবাৰ থাকে স্তন কেন্সাৰ তেখেত ঘৰত হ'ব পাৰে নেকি তো ব্ৰেষ্ট কেন্সাৰ অলমোষ্ট mostly 80% breast cancer without risk মানে family ot na thake kintu around 10% family to run kore etu kiba genetic mutation howa karone etu mane failibo chance ase etu eta risk factor family history এটো মানে কিমান দূৰলৈকে ধৰক ঘৰৰ মাকৰ আছে বা ঘৰৰ কোনোবা পেহিয়েকৰ আছে এনেকুৱা হলেও মানে হোৱাৰ চান্সটো থাকে নেকি তো আমি ফার্স্ট জেনারেশন রিলেটিভস যদি হয় তো রিস্ক আরো বেশি সেকেন্ড জেনারেশন রিলেটিভস যদি হয় তো রিস্ক আরো অকমান কম তো মাদার সিস্টার যদি হয় তো রিস্ক আরো বেশি হয় আর রিলেটিভ দূৰৰ রিলেটিভ গ্র্যান্ডমাদার যদি হয় তো আরো অকমান কম যায় আরো অলপ রিস্ক ফ্যাক্টরস আছে to time of bachcha hua age jiman late bachcha hoy iman risk olop badi jay e karone after 35 years every year at 5% risk olop badi jay breast cancer hobo karone likewise bachcha
ব্ৰেষ্ট ফিডিং কৰিব এটা ইম্পৰ্টেণ্ট কথা আছে ব্ৰেষ্ট ফিডিং যদি 1 year or বেছি দিয়ে এটো এটা প্ৰটেক্টিভ ফ্যাক্টৰ বুলি কয় যদি ব্ৰেষ্ট ফিডিং না কৰে তো অলপ ৰিস্ক ফ্যাক্টৰ বঢ়ে ক্যান্সাৰ হ'ব কাৰণে হয় তাৰ মানে বাচ্চাটোক যদি ধৰক এবছৰতকৈ বেছি মানে ব্ৰেষ্ট ফিডিং কৰে তেতিয়াহ'লে মানে প্ৰটেকশ্যন হয় ঠিক আছে যেটো আজিকালি যেটো এতিয়া আমাৰ লাইফষ্টাইল এটো তেনেকুৱা হৈ গৈছে মানুহে ব্ৰেষ্ট ফিডিং কৰিবলৈ টান পায় কিন্তু এটো ব্ৰেষ্ট ফিডিং কৰিলে নিজৰ কাৰণে ভাল হয় কাৰেক্ট এটো মেসেজ আমি দিবলৈ ঠিক আছে মই এতিয়া আহিব বিচাৰিছোঁ ডক্টৰ আদিল হাছান ডাঙৰীয়াৰ ওচৰলৈ স্তন কেঞ্চাৰৰ লক্ষণ আৰু সংকেতসমূহ কেনেধৰণৰ হয় মানে signs and symptoms so the most common signs and symptoms of breast cancer hoy eta apnar gati so see মানুহে ভাবে যে গাটিত একো বিষ সিক নাই বা একো পেইন নাই বা স্কিনৰ একো চেঞ্জেছ নাই বা তেজ ওলোৱা নাই সেই গাটি ক্যান্সাৰ হ'বই নোৱাৰে বুলি মানুহ ভাবিব পাৰে কিন্তু আনফৰ্চুনেটলি দ্যাটছ নট দ্য কেছ ঘাটি ক্যান্সাৰ ঘাটি কেতিয়াবা পেইন নাথাকিলেও আহিব পাৰে so that is the most common type of symptom of breast cancer that is the first thing তাৰ বাহিৰে ধৰক কিবা নিপলত যদি কিবা চেঞ্জ আছে বা স্কিন যদি একদম ৰঙা হৈ গৈছে বা ক'বাত আপুনি সোয়েলিং দেখা পাইছে আৰ্মপিটত কিবা সোয়েলিং দেখা পাইছে ওজন কমি গৈ আছে সেইবিলাক আমি মানে সিচুৱেশ্যন আমি ভাবো যে ইমিডিয়েটলি আপুনি ডক্টৰৰ ওচৰত গৈ you have to definitely examine and you have to get yourself tested so I would say the most common cause or most common symptom junto ase of breast cancer is a swelling in the breast মানে সকলো ধৰণৰ গাঁঠিটো ব্ৰেষ্ট কেঞ্চাৰ নহয় মানুহ এনেকুৱা ভয় খায় যে কিছুমানৰ কেতিয়াবা তেনেকুৱা গাঁঠি অনুভৱ কৰে ঘৰত টেষ্ট কৰিলে কিন্তু সকলো ধৰণৰ গাঁঠি যে ব্ৰেষ্ট কেঞ্চাৰ নহয় সেই বিষয়ে অকমান কওকচোন yes so not all types of cancer যেনেকৈ আপুনি ঠিক কৈছে যে not every tumor or every swelling is because of breast cancer যেতিয়া কম বয়সত আহে then probably it is because more of a benign reason বুলি আমি কওঁ যে periods টাইমত অলপমান বেছি হ'ব পাৰে periods শেষ হোৱাৰ পিছত অকমান কম হ'ব পাৰে so in that situation I would say almost 80 to 90% of the swellings are not because of cancer probably it may be because of other things or the benign growth or because of hormonal changes বুলি আমি কওঁ কিন্তু probably 10 to 20% of the swellings are because of tumors or hey swelling যদি ধৰক বয়সস্থ মানুহ যদি হয় ধৰক 50 or 60 then we are more concerned কি এটো ক্যান্সাৰ হ'ব পাৰে কম বয়সত যদি হয় তেতিয়া the more chances of a benign tumor basically এতিয়া মই আহিব বিচাৰিম ডক্টৰ কিৰণ কমলা চন্দন ডাঙৰীয়াৰ ওচৰলৈ প্ৰাথমিক পৰ্যায়ত ইয়াৰ কেনে ধৰণৰ পৰীক্ষা কৰা হয় আৰু নাইবা স্তন কেঞ্চাৰৰ প্ৰতিকাৰ কৰিব পাৰিনে মানে কিউৰেবল হয় নেকি স্তন কেঞ্চাৰ তো যেনে যদি পেশেন্ট এনেকে গান্ট লৈ আয় এটা লাম্প লৈ আয় তেতিয়া মেইনলি আমি এটা ট্ৰিপল টেষ্ট বুলি এটা কৰোঁ ট্ৰিপল টেষ্ট বুলি আমি ফাৰ্ষ্ট এটা ক্লিনিকেল এক্সামিনেশ্যন ডক্টৰ জনী পেশেন্টৰ এক্সামিন কৰি এটা মানে ক্লিনিকেল ডায়াগনোচিছ আমি ডিসাইড কৰোঁ ব্ৰেষ্ট কেঞ্চাৰ হ'ব চান্স আছে নেকি এটো এটা টেষ্ট ডক্টৰ ফিজিক্যাল এক্সামিনেশ্যন কৰি চাই থাকে সেকেন্ড ৰেডিঅলজিক্যাল এক্সামিনেশ্যন বুলি কয় এটো আমি ম্যামোগ্ৰাফি বুলি এটা টেষ্ট আছে এটো টেষ্ট কৰি আমি গম পাওঁ ভিতৰত যি লাম্প আছে ক্যান্সাৰ হ'বলৈ চান্স আছে নেকি আৰু থাৰ্ড টেষ্ট যি আছে পেথলজি টেষ্ট বুলি কয় পেথলজি মানে এটা পেজি টেষ্ট কৰি আমি গম পাওঁ কনফাৰ্ম কৰি এটো ক্যান্সাৰ আছে নে নাই এটো সব টেষ্ট কৰি আমি গম পাওঁ ক্যান্সাৰ হৈছে নে নাই আৰু ক্যান্সাৰ যদি গম পায় যদি আৰ্লি ষ্টেজত ডিটেক্ট হয় তো বহুত ইজিলি কিউৰেবল কৰিব পাৰে আৰু আজিকালি ইভেন এডভান্স ষ্টেজতো আমি ভালকে পেশেন্টৰ সাৰ্ভাইভেল ইমপ্ৰুভ কৰিব পাৰে এটা কথা আপুনি কওক মোক যে আৰ্লি ষ্টেজত যেটো গম পায় বুলি ক'লে সেই বস্তুটো ঘৰতে নিজে কেনেকৈ গম পাব কেনেকৈ গম পাব যে তেখেতৰ তেনেকুৱা কিবা এটা হৈ আছে এটো বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন আছে তো আফটাৰ দ্য এজ অফ 14 আমি আমাৰ ঘৰত অল ফিমেল মেম্বাৰ্ছ বাচ্চা সব মানে এটা ক'ব লাগে ব্ৰেষ্ট এৱাৰনেছ ব্ৰেষ্ট কেঞ্চাৰ এৱাৰনেছ ব্ৰেষ্ট এৱাৰনেছ নিজে ব্ৰেষ্টৰ কি চেঞ্জেছ হৈ থাকে এটো জানিব লাগে সোৱাটো বহুত দৰকাৰ মানে একচুয়ালি মোস্ট পেশেন্টস আমাৰ ওচৰত কেনেকৈ আয় গা ধোৱা টাইমত এটা গন্ট মানে গম পাইছো এটো
এনেকে যদি গম পায় তো ভাল, বহুত আৰ্লি সৰুতে আমি গম পাওঁ। যদি তেনেকুৱা গম পায় মানে ঘৰৰ কাৰোবাৰ লগত আলোচনা কৰাটো ভাল, মানে দেখুৱাটো ব্ৰেষ্ট এৱাৰনেছ কৰি তাৰপিছত আফটাৰ দি এজ অফ 25-30 এইটো ব্ৰেষ্ট চেল্ফ এক্সামিনেশ্যন বুলি কয়। নিজে ব্ৰেষ্ট এক্সামিন কৰি ৰেগুলাৰলি কৰিতো গম পায় নতুনকৈ কিবা চেঞ্জেছ হৈ থাকে নে নাই। তো এইটো এটা বহুত ইম্পৰ্টেণ্ট এৱাৰনেছ আছে, ব্ৰেষ্ট চেল্ফ এক্সামিনেশ্যন বুলি কয়। মানে ভয় খাই লুকুৱাই ৰাখিব নালাগে। বহুত এনেকুৱা হয় যে লাজত ভয়ত বস্তুটো লুকুৱাই দিয়ে, বেমাৰটো লুকুৱাই দিয়ে, আৰু লুকুৱাই দিয়াৰ ফলত বহুত বেছি হৈ যায়। তাৰপিছত ডক্টৰৰ ওচৰত যোৱাৰ পিছত ডক্টৰৰো দিগদাৰ হৈ যায় যে সেই বস্তুখিনি মানে ঠিক কৰিবলৈ। তো আৰ্লি ডিটেকশ্যন ইজ দ্য বেষ্ট ট্ৰিটমেণ্ট আজি। হয়, মই এতিয়া আপোনাৰ ওচৰলৈ আহিব বিচাৰিম। বায়'পচি টেষ্ট কি? এতিয়া যদি এটা পেশেন্ট আহে আমাৰ তাত ঘাটি লৈ, then we have to try to find out. এতিয়া যদি আমি ভাবোঁ যে পেশেণ্টটো এটা মেমোগ্ৰাফি টেষ্ট কৰিছোঁ, আল্ট্ৰাচাউণ্ড টেষ্ট কৰিছোঁ, তাতে আমি দেখিছোঁ যে কিবা কেঞ্চাৰ হোৱাৰ চান্সেছটো বেছি আছে, তেতিয়া আমি কি কৰোঁ, এটা নিডল টেষ্টিং বুলি কওঁ। দেট ইজ এচেঞ্চিয়েলি অকণমান ডাঙৰ নিডল থাকে, দেট ইজ কল্ড ট্ৰু কাট বায়'পচি বুলি। চ' মানুহে ভয় খায় যে এইটো বায়'পচি নিডল সোমোৱাৰ লগে লগে এইটো কেঞ্চাৰ বেলেগ জেগাত স্প্ৰেড হ'ব পাৰে নেকি। দেট ইজ দ্য মষ্ট কমন মিছকনচেপশ্যন। কিন্তু চি দ্য ফাৰ্ষ্ট থিং ইজ দেট উই নিড টু আণ্ডাৰষ্টেণ্ড ইজ ব্ৰেষ্ট কেঞ্চাৰ এটা ধৰণৰ নহয়, বহুত ধৰণৰ হ'ব পাৰে। ER পজিটিভ বুলি কওঁ, PR পজিটিভ বুলি কওঁ, HER2 পজিটিভ, ট্ৰিপল নেগেটিভ, বহুত ধৰণৰ হ'ব পাৰে। এণ্ড ফৰ ডিফাৰেণ্ট টাইপছ অফ ব্ৰেষ্ট কেঞ্চাৰ দ্য ট্ৰিটমেণ্টছ আৰ একচুৱেলি ডিফাৰেণ্ট। চ' সেই হিচাপত মানে যোনটো বায়'পচি টেষ্ট যোনটো আপুনি সুধিছে, ইট ইজ এচেঞ্চিয়েলি উই আৰ ট্ৰাইং টু টেক আ স্মল পিচ অফ দ্য টিউমাৰ। সেই টিউমাৰটো লৈ আমি মাইক্ৰস্কোপ তলেদি আমি চাওঁ এইটো কেঞ্চাৰ আছে নেকি ফাৰ্ষ্ট, দেট ইজ দ্য ফাৰ্ষ্ট থিং। এণ্ড যদি কেঞ্চাৰ আছে এইটো কোন ধৰণৰ কেঞ্চাৰ হয়, অন দেট অলছ' উই পুট চাম স্পেচিয়েল কেমিকেলছ দি পিনে এইটো আমি চাম। চ' দেট ইজ এক্সেক্টলি এ বায়'পচি টেষ্ট। এণ্ড দ্য মষ্ট ইম্পৰ্টেণ্ট থিং দেট উই নিড টু আণ্ডাৰষ্টেণ্ড ইজ যদি আমি বায়'পচি কৰোঁ সেইটো স্প্ৰেড নহয়। দেট ইজ দ্য মেইন মেছেজ দেট আই ৱান্ট টু গিভ ইফ ইট ইজ ডান প্ৰপাৰলি। আৰু মানুহবোৰে ভয় খায় যে যেতিয়া দেখুৱাবলৈ যায় তেনেকুৱা এটা সমস্যা লয়, তেতিয়া বায়'পচি টেষ্টটো কৰিব কোৱাৰ লগে লগে মানুহে এইটো ভয় খায় যে কেঞ্চাৰ হৈয়ে গ'ল। আচলতে বায়'পচি টেষ্টটো কৰিব দিয়া যায় যে কেঞ্চাৰ হয় নে নহয় সেইটো জানিবৰ কাৰণে, কিন্তু বায়'পচি টেষ্ট কৰিব দিয়া বুলি কোৱাৰ লগে লগে মানুহে ভয় খাই যায়। সেই বস্তুটো মানে কৰিব মানে কি কৰিব লাগে মানে এইটো কাৰণে? এক্সেক্টলি। চ' আমি যেতিয়া স্কেন কৰি চাওঁ, ইন দেট অলছ' উইল হেভ ছামথিং কল্ড গ্ৰেডিং বুলি কওঁ। চ' বাইৰাইটছ গ্ৰেডিং বুলি এটা গ্ৰেডছে যদি ওপৰত আছে, দেন দ্য চান্সেছ অফ কেঞ্চাৰ অকণমান বেছি। চ' কেঞ্চাৰ হ'ব পাৰে, নহ'ব পাৰে। যেনেকৈ আপোনাৰ বাইৰাইটছ 1 to 6 এটা সন্দেহত মানে দিয়া যায়। তো ক্লিনিকেল এক্সামিনেশ্যনত যদি আমি ভাবোঁ যে অলপ চান্সেছ হোৱাৰ কেঞ্চাৰ হোৱাৰ চান্সেছ অকণমান বেছি আছে, তেতিয়া কনফাৰ্মেশ্যন কাৰণে আমি চাওঁ। চ' ডাজেণ্ট মিন দেট বায়'পচি কৰিব আমি দিছোঁ যে কেঞ্চাৰ হ'বই লাগে বুলি তেনেকৈ কোনো কথা নাই। এণ্ড যদি কেঞ্চাৰ হয়ও তে কোন ধৰণৰ কেঞ্চাৰ হয় সেইটো গম পাবৰ কাৰণে আমি বায়'পচিৰ কাৰণে we do that test. মানে বায়'পচিটো কৰাৰ পিছত আপোনালোকৰ কাৰণে সুবিধা হৈ যায় ট্ৰিটমেণ্টটো কৰিবৰ কাৰণে? Yes, exactly. মই এতিয়া আহিব বিচাৰিছোঁ ডক্টৰ কিৰণ কমলাচন্দ্ৰন ডাঙৰীয়াৰ ওচৰলৈ। কৰ্কট ৰোগৰ পৰ্যায়সমূহ কি কি আৰু এই ৰোগৰ আগতীয়া কিবা চিকিৎসা আছেনে? তো কেঞ্চাৰ, ব্ৰেষ্ট কেঞ্চাৰৰ ট্ৰিটমেণ্ট আমি ষ্টেজসমূহ কি কি মানে কেঞ্চাৰৰ? কেঞ্চাৰ ট্ৰিটমেণ্ট ষ্টেজ ওপৰত ডিটাৰমিন হয়। তো ষ্টেজ যি আছে এচেঞ্চিয়েলি 4 ষ্টেজ আছে, ষ্টেজ 1, ষ্টেজ 2, ষ্টেজ 3 আৰু ষ্টেজ 4। ষ্টেজ 1 আৰু ষ্টেজ 2 আমি আৰ্লি কেঞ্চাৰ বুলি কওঁ। ষ্টেজ 3 আমি অলপ বাঢ়িছে, লোকেলি এডভান্স বুলি কওঁ। ষ্টেজ 4 মানে কেঞ্চাৰ অকণমান ফাইলিছে বেলেগ জেগাত, স্থানত বাহিৰত, বনছত নে লিভাৰত নে লাংছত এনেকৈ ফাইলিবতো আমি ষ্টেজ 4 কয়। All 4 stages are curable. ঠিক আছে, এইটো মেছেজ মই দিবলৈ দি আছোঁ। কিন্তু ছাকচেছ ৰেট অবভিয়াছলি আৰ্লি ষ্টেজত বেছি। আৰু মানুহ ষ্টেজ 4 শুনিলে বহুত ভয় খায়। অ' মাই গড, আমাৰ এতিয়া সকলোৰে ভয় লাগে ষ্টেজ 4 বুলি শুনাৰ পিছত যে মানুহজন তেখেত নাবাচিব, এনেকুৱা টাইপ এটা ধাৰণা হৈ যায়। এই বিষয়ে আপুনি ভালকৈ বুজাই কওক। ষ্টেজ 4ত বহুত কেটেগৰী আছে, আমি বহুত বস্তু চাব লাগিব। যদি এটা, দুটা, তিনিটা, চাৰিটা জেগাত ফাইলিছে, বাছ 4 জেগাত যদি আছে, তো আমি অলিগোমেটাষ্টেটিক ব্ৰেষ্ট কেঞ্চাৰ মানে বহুত কম জেগাত ফাইলিছে বুলি আমি ক্লাছিফাই কৰোঁ। এইটো আমি কিয়ৰ ইণ্টেনশ্যনতে আমি ট্ৰিটমেণ্ট দিওঁ। বহুত পেচেণ্টছ কিয়ৰো পায়। এট দ্য ছেইম টাইম আমি আৰু এটা
ফেক্টৰ ল'ব চাব লাগিব এটো টিউমাৰ বায়োলজি বুলি ভাল ক্যান্সাৰ নে বেয়া ক্যান্সাৰ এটো আমি বায়োপসি টাইমত গম পাওঁ বহুত ক্যান্সাৰ আছে যি বোনত ফেলে কিন্তু ভাল ক্যান্সাৰ আছে এটো আমি বহুত টাইমত পেশেন্টৰ মানে survival bari rakhibo pare patients live for 10 to 15 years without any problems to cure koribo nare jisna nai kintu bahut jagor jodi failise then sometimes cure koribo nare jisna hoy jabo stone cancer beleg jaga to mane barhi jabo pare okol tate himito na thake beleg jaga to spread hoy jay like most cancers eta jaga to simit na thake etu olop Fred hobole chance আছে ফার্স্ট এটো এক্সেলা বলি জগত কয় তাত ফাইলে এটো তাতে লিমিট যদি হয় এটো আমি স্টেজ 3 বলি ক্লাসিফাই কৰে আৰু তেতিয়া কিউৰি 100% আমি প্ল্যান কৰো যদি লিভাৰ বোনস এনেকে যদি ফাইলে তেতিয়া আমি স্টেজ 4 বলি মানে স্টেজ 4 ত গলেও কিউৰ হ'ব পাৰে yes এটা ভাল মেসেজ সকলোৰে বাবে গৈছে যেহেতু মানুহে ভয় খায় স্টেজ 4 বা ক্যান্সাৰ বুলি ক'লে ভয় খায় তথাপিও তাত যদি আৰু স্টেজ 4 বুলি কোৱা হয় সবে ভয় খায় যেহেতু এতিয়া আমি গম পালো যে স্টেজ 4 তো ক্যান্সাৰ ঠিক হ'ব পাৰে এতিয়া আপোনালোকৰ ভয় খোৱাৰ হয়তো অকমান হলেও ভয় কমি গৈছে তো এতিয়া আমি আকো জানিব বিচাৰিম ডক্টৰ আদিল হাসান ডাঙৰীয়াৰ পৰা স্তন ক্যান্সাৰ ৰোগৰ নিৰাময় চিকিৎসা সম্ভৱ নে মানে হেতুটো কলে দেখেতে চিকিৎসা সম্ভৱ নে যেহেতু কিন্তু ইয়াৰ আন কিবা নতুন চিকিৎসা আছে নেকি yes actually probably 10-20 years back surgery option আছিল আমাৰ তাত chemotherapy বুলি option আছিল radiation therapy বুলি option আছিল আগতে so probably in the last 10-20 years বহুত কিনি advances হৈছে in terms of the modern technology so আমি biopsy গম পাম যে কিবা hormone receptor বুলি positive আছে নেকি so hormones against ami bahut kita medicine ajikali ahise which we can try and we can give the patient that is one type of therapy second ami targeted therapy boli ko the scientists had formed ki kisman type of breast cancer okoman basic spread hoy he cancer of beleg kiba dharon ase niki 1/4 of the breast cancer HER2 positive boli thake so ajikali bahut notun medicine ahise anti HER2 therapy medicine boli ahise over the last 10-20 years so this is a newer form of therapy ta bahire immunotherapy boli ami ko so we basically there are a lot of newer treatment options available and jitya ami treatment do all of us we combine and we sit together the patient jodi amar tat ahe it is not just moi medicine diasu but yo surgery kori ase tene boli kotha no hoy ite ami patient to gute kini situation to ami sam patient to boyokh to ki kiba heart problem ase niki kiba kidney problem ase niki beleg kiba problem ase niki manu bahut bhoy khaye je patient e chemotherapy sake lobo nware teneke kotha nai see how breast cancer has presented for a different person of the family the same thing doesn't needs to be hold true for everybody eto eta important message is not everybody needs to have the same sort of side effects so kisman patient alopman beshi side effect ho pare kisman patient alop kom side effect ho pare e gute keta patient no boyokh to ki height to kiman weight to kiman baki sob organ system sob bhal ase na ebilak sob gute kini sai pine as a team we take a decision ki he patient to ki korle bhal hobo first of chemotherapy dim ne first of surgery korim ne first of radiation korim hey gute bilak decisions ami eta team hisabot ami lom and I think with the team approach and once the patient comes to a good institute I think we have like very good treatment options available as of today মানে কিমান বয়সৰ পৰা কিমান বয়সৰ বয়সলৈকে যেটো কেমোথেৰাপি এটো কিবা এনেকুৱা লিমিটেশন আছে নেকি যে বয়স there is no limitation but the type of treatment that we give for a young patient thorok alman dose to ami beshi ke diu ba combination junto ase to alman beshi ke diu boyokh jiman beshi hoy probably the medicine that we give is a little different basically এতিয়া আকো আপোনাকে মই সুধিব বিচাৰিছো চিকিৎসাৰ পিছত কিবা পৰিৱৰ্তন মানে চেঞ্জেস আহে নেকি এই যে চিকিৎসাৰ পিছত আৰু সম্পূৰ্ণৰূপে আৰোগ্য হৈ যায় yes so kisman changes jeneke ase apnar chemotherapy homayat alopman hair loss hobo pare mukhot alop khausa hobo pare ba blood okoman komibo pare manuhor infection chances to alop beshi hobo pare so all these things are possible the side effects junto ami ko but most of these side effects are temporary jitya ami medicine ami loi asu
that time probably the patients will have some problems. It's the same thing regarding the surgery also. Surgery kora homayot oloman infection hoar chances thake ba olop kiba horu kora kiba problem thake, but in most situations all of these are very much controllable, and with today's modern medicines and modern surgical techniques, I think long term side effects are very much less. So মানে থেৰাপি টু শেষ হোৱাৰ পিছত Yes. লাহে লাহে কৈছে সেই yes, নাইকিয়া yes. হৈ যায় আপোনাৰ পৰিৱৰ্তনবোৰ যোনটো হেয়াৰ লছ যোনটো হয় স্পেচিয়েলি এইটো হয়, ৱাপছ আহি যায়. That is the most important concern for most of our ladies basically. ঠিক আছে এতিয়া মই আৰু বেছি আমি যেহেতু আমাৰ সময় কমি আহিছে Yes. আৰু আমাৰ হাতত কুৱেশ্যনো বহুত বেছি নাই Yes. তথাপিও মই আপোনাৰ পৰা জানিব বিচাৰিম ব্ৰেষ্ট কেঞ্চাৰ চাৰ্জাৰী কৰি সম্পূৰ্ণৰূপে আঁতৰাই দিয়া হয় নেকি মানে ব্ৰেষ্ট কেঞ্চাৰ চাৰ্জাৰী কৰাৰ পিছত আমি টিউমাৰ পুৰা কেঞ্চাৰ পুৰা ওলাই দিব পাৰিম ঠিক আছে ব্ৰেষ্ট কেঞ্চাৰ চাৰ্জাৰী বেচিকলি আমি দু টাইপত মানে ক্লাসিফাই কৰিব পাৰিম এটা পুৰা স্থান আমি কাটি দিম আৰু সেকেন্ড বাস টিউমাৰ আমি ওলাই দিম around 20 years back standard of care এটা mastectomy বলি আমি কওঁ মানে সব ক্যান্সাৰৰ বাস পুৰা স্থান কাটি ওলাই দিব লাগিছিল এনেকে ট্ৰিটমেন্ট আছিল কিন্তু আজি আমি যিমান হ'ব পাৰে স্থান বচাবলৈ চেষ্টা কৰো এটো আমি ব্ৰেষ্ট কনজাৰভেশ্যন সাৰ্জাৰী বুলি কওঁ আৰু এটো পেশেন্টৰ বডি ইমেজ ইমপ্ৰুভ কৰিবৰ কাৰণে বহুত হেল্পফুল আছে কিয়কি removing the breast has a tremendous impact on body image আৰু আজিকালি আমি 90% যিমান হ'ব পাৰে আমি ব্ৰেষ্ট বচাবলৈ প্ল্যান কৰো হয় মই আপোনালোকক লাষ্ট কুৱেশ্যন এটা সুধিব বিচাৰিছো লাষ্ট কুৱেশ্যনটো মই ডক্টৰ কিৰণ কমলাচন্দ্ৰন ডাঙৰীয়াকে সুধিব বিচাৰিছো যেহেতু সাৰ্জাৰীৰ ওপৰত ব্ৰেষ্ট কেঞ্চাৰ সাৰ্জাৰী কৰাৰ পিছত ইয়াৰ দাগবোৰ থাকি যায় নেকি এটো আজিকালি এটা বহুত কমন query আছে কিয়কি বডি ইমেজ মেইনটেইন কৰিবৰ কাৰণে স্কাৰ বহুত ইম্পৰ্টেন্ট তো ব্ৰেষ্ট কনজাৰভেশ্যন সাৰ্জাৰী ইমান এডভান্সড হৈছে আমি এটো অনকোপ্লাস্টিক সাৰ্জিক্যাল টেকনিক্স বুলি কয় প্লাস্টিক সাৰ্জাৰী আৰু অনকো সাৰ্জাৰী কম্বাইন কৰি কৰো স্কাৰ আৰু দাগ এনেকে জগত আহি যায় কি গম নাপাও ঠিক আছে তো স্কাৰ বহুত ভালকে এনেকে থাকে কি পেশেন্ট নিজে আফটাৰ আ ফিউ মান্থস গমে নাপাও আগত সাৰ্জাৰী হৈছে বুলি তো এটো এটা মানে কনসার্ন আছে ঠিক আছে ধন্যবাদ যেহেতু আমাৰ সময়ও কমি আহিছে হে আমি আপোনালোক দুজনৰ পৰা বিদায় লম আৰু আমাৰ বহুতখিনি কথা জানিবলগীয়া আছিল কিন্তু আমাৰ সময় অভাৱৰ কাৰণে আমি বহুতখিনি কথা জানিব নোৱাৰিলো আজি আমাৰ এই অনুষ্ঠানৰ পৰা আমি এতিয়া বিদায় লম যেহেতু আমাৰ সময় বহুত কম আমাৰ হাতত আপোনালোকক ধন্যবাদ জনাই আমি এই অনুষ্ঠানৰ পৰা আজি বিদায় মাগিছো ধন্যবাদ